নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে দূৰণীয়া টিভিৰ পাকঘৰ। মই আজি বনাম সৰিয়হৰ সৈতে পটলৰ তৰকাৰী। কেনেকৈ বনাইছিলোঁ চাওঁ আহক ভিডিঅ'টো। পটলখিনি মই বাকলি গুচাই এনেকৈ ফালি লৈছিলোঁ, মানে ভিতৰৰ গুটিখিনি উলিয়াই লৈছিলোঁ। কোমলীয়া পটল হ'লে গুটিখিনি নুলিয়ালেও হয়। গুটিখিনি উলিয়াই মই হালধি আৰু নিমখ সেনাই লৈছিলোঁ। এইখিনি বগা সৰিয়হ খুন্দি লৈছিলোঁ, এইখিনি ৰং জলকীয়া, এইখিনি ধনিয়া, এইখিনি জিৰা আৰু এইকেইটা মই জলকীয়া ফালি লৈছোঁ, কেঁচা জলকীয়া। এতিয়া তেল গৰম কৰি পটলকেইটা ফ্ৰাই কৰি ল'ম। মই পটল ফ্ৰাই কৰা ভিডিঅ'খিনি এডিটিং কৰোঁতে কাটি চুটি কৰি ল'লোঁ, কাৰণ পটল ফ্ৰাই কৰিবলৈ চবেই জানেই, ভিডিঅ'টো চোৱাৰ কোনো প্ৰয়োজন বুলি নাভাবিলোঁ। এয়া পটল ফ্ৰাই কৰা হৈ গৈছে। এতিয়া পটলকেইটা উলিয়াই পিনে পটল যিখিনি তেল, এতিয়া এই পটল ভজা তেলখিনিতে যিখিনি বগা সৰিয়হ খুন্দি লৈছিলোঁ সেইখিনি দিম, আৰু জিৰা ধনিয়া আৰু ৰং জলকীয়া গুড়িখিনি দি অলপ লৰাই পানী দি উতলিবলৈ দিম। অলপ সময় পাছত যেতিয়া পানী শুকাই সৰিয়হখিনিৰ পৰা তেল বিৰিঙি আহিব, এয়া দেখিছে সৰিয়হখিনিৰ পৰা তেল বিৰিঙি আহিছে। এতিয়া সৰিয়হখিনিত ভাজি লোৱা পটলকেইটা দিম, সোৱাদ অনুসৰি নিমখ দিম, আৰু কেইটামান জলকীয়া কাটি লৈছিলোঁ, কোমলীয়া জলকীয়া, কেঁচা জলকীয়া, সেইকেইটা দিম। আৰু ভালকৈ লৰাই অলপ আধা গিলাচমান কুহুমীয়া গৰম পানী দিম, আৰু কম জুইত 5 মিনিটমান উতলিবলৈ দিম। মাজে মাজে লৰাই থাকিম, নহ'লে লাগি যোৱাৰ চান্স থাকে। পাঁচ মিনিটমান পাছত এয়া সৰিয়হৰ সৈতে পটলৰ তৰকাৰী হৈ গৈছে, তেল বিৰিঙি আহিছে, দেখিছে চাগে আপোনালোকে। আপোনালোকে ধৰিব পাৰিছে নাই মই গম পোৱা নাই, খাবলৈ বিৰাট টেষ্টি হয়। আপোনালোকে বনাই চাব কেতিয়াবা ঘৰত। ভিডিঅ'টো আজিলৈ ইমানেই, যদি ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিব। অতি শুক্ৰবাৰে আৰু মঙলবাৰে সন্ধিয়া 6 বজাত চাবলৈ নাপাহৰিব দূৰণীয়া টিভি। ধন্যবাদ।